জালুক জাল হৈছে যে জলকীয়া এটা খাই দিও আজি আপোনালোকৰ মাজলৈ আহিছো নতুন এটা ভিডিঅ লৈ এই পাৰ মাংখ জালুকিয়া ঠাণ্ডা বতৰ অলপ জালুক দি পাৰ মাংখ খাম বহুত গাবো বিখ হৈছে এই খেতিবাতি সময়ত ধান চপাওঁতে মেলোতে তাকে আপোনালোকৰ মাজত দেখাম সম্পূৰ্ণ থলুৱাকৈ বনাম আজি কোনো মা মছলা নিদিয়াকৈ তেল পকিলে মোক মই গোটেই বস্তুখিনি আপোনালোকক দেখাই লৈছো প্ৰথমে এয়া জিৰা বটা এয়া নহৰু বটা এয়া দুটা তিনিটামান আপোনাৰ শুকান মৰিচ শুকান জলকীয়া পিচি লৈছো এয়া এটা ডাঙৰ চাইজৰ পিঁয়াজ তিনিটামান বিলাহী আৰু তিনিটা ডাঙৰ চাইজৰ আলু আৰু এইফালে আনি থৈছোঁ লগত দিবলৈ মান ধনিয়া একদম সম্পূৰ্ণ থলুৱা খাদ্য আৰু এয়া আপোনালোকক জালুক পিচি থৈছোঁ মিক্সিত তেলটো গৰম হৈ গ'ল এতিয়া প্ৰথমে মই পিঁয়াজটো দি ল'ম এতিয়া মই পিচি থোৱা এই শুকান জলকীয়া তিনিটা দি দিছোঁ তেলতে অকণ লৰাই দিছোঁ পিঁয়াজকেইটা অকণমান কমচুৱা নোহোৱালৈকে তেলত ভাজিব লাগে এতিয়া মই তেলতে হালধিটো দি দিম এক চামুচ হালধি দিছো তাৰপিছত মই পিচি থোৱা জিৰাকণ দি দিছো এতিয়া মই মাংসটো দি দিছো পাৰ মাংস এয়াই মাংস ল'লে আৰু দুটা পাৰ ঠাণ্ডাৰ কাৰণে আৰু দিনতে কুটি বাচি থৈ দিছো আপোনালোকক দুটা বস্তাটো দেখাব নোৱাৰিলো তাৰ বাবে দুখিত এতিয়া মই নিমখটো দিম এক চামুচ দিম এতিয়া মই গাপ মাৰি দিম মাংসটো ফুটিছে এতিয়া মই এতিয়া আলুটো দি দিম ধুনীয়াকৈ মাংস পৰা তেলটো ওলাই গৈছে এতিয়া কাটি থোৱা আলু তিনিটা দি দিছোঁ এতিয়া মই নহৰু বটাখিনি দি দিম এতিয়া পিচি থোৱা জালুক অকণমান দি দিম মিনিটমান হৈ গ'ল এতিয়া মই আপোনাৰ বিলাহীটো দি দিম ইয়াত মাংসটো এতিয়া প্ৰায় ভজা হৈ গৈছে আৰু আলুটোও সিজি গৈছে বেছি দেৰি নাভাজো বেছি দেৰি ভাজিলে মছলাটো জ্বলি যাব সেইকাৰণে মই এতিয়া গৰম পানী দি দিম একদম উতলা গৰম পানী আছিলে ছাইডতে জোলটো এতিয়া মান ধনিয়াটো এনেকে হাতে ছিঙি দিব আপোনালোকেও এতিয়া লৰাই পেলাই মই মাংসটো নমাই দিম মোৰ খানা এতিয়া হৈ গ'ল এতিয়া খাব লাগে আৰু মই খাওঁ আপোনালোকে চাই থাকক লগতে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো বজাই দিব ধন্যবাদ গৰম গৰম পাৰজোল কৃষ্ণ জালুকৰ জাল হৈছে যদিও জলকীয়া এটা খাই দিওঁ
আমাৰ ফলে পাৱাৰ ছয় পাবলৈ বহুত জটিল হৈ গ'ল। আপোনাৰ মেকুৰী হেপা হপা আদি কৰি পাৱাৰ নথকাই হ'ল আৰু খুব বেমাৰ লাগে এনেকুৱা দিনত পাৱাৰ পাবলৈ বহুত জটিল। আপোনালোকেও খাব পাৰো, পাৱাৰত বহুতো ঔষধিক গুণ থাকে। লো প্ৰেছাৰ থাকিলেও পাৱাৰটো খালে ভাল বুলি বহুত লোকে কয়, ডাক্তৰেও কয়, বিষ কাটলেও খায়। বহুত জ্বলা হৈছে আপোনাৰ, জালুকৰ জ্বলা, জলকীয়া জ্বলা। লাইচি নেমু ইলাচি নেমুৰ চেণ্টটো বহুত ধুনীয়া লাগে। জাল হয়েছে।